Hello guys, welcome to Next Gen Creatives Assam. আজি মই আপোনাক দেখুৱাম আপুনি নিজৰ বিজনেছৰ কাৰণে ইনভইচ কেনেকৈ জেনেৰেট কৰিব পাৰে বা ইনভইচ কেনেকৈ বনাব পাৰে। এটা ইনভইচটো বহুত ইম্পৰ্টেণ্ট হয় ন বিজনেছৰ কাৰণে, কাৰণ নিজৰ তাতো এটা ৰেকৰ্ড থাকি যায়, প্লাছ আপুনি কাষ্টমাৰ্ছকো মানে দিব পাৰে বা দেখাব পাৰে যে ইমান কোৱান্টিটি লৈছা বা ইমান প্ৰাইচ হ'ল বা মানে গোটেইখিনি আইটেমছকেইটা শ্ব'কেছ কৰিব পাৰি, যাতে কাষ্টমাৰৰ মানে গম পায় গোটেইখিনি বস্তু আপোনাৰ তাতো এটা ৰেকৰ্ড থাকি যায়। এতিয়া উইদিন মিনিটছ আপুনি ইনভইচটো বনাব পাৰিব। যদি আপোনাৰ লগত লেপটপ আছে বা মোবাইল আছে আৰু ইণ্টাৰনেট আছে, তেনে উইদিন মিনিটছে বনি যাব। চ' বেছি সময় নষ্ট নকৰোঁ, ডাইৰেক্ট মই আপোনাক দেখুৱাম। চ' আপোনাৰ মোবাইলত আপুনি গুগলটো অ'পেন কৰি ল'ব আৰু চাৰ্চ কৰিব কেনভা, CANVA। চ' কেনভা ৱেবছাইটত আমি বনাম, বহুত ধুনীয়াকৈ তাত বনি যাব। আপুনি কেনভা অ'পেন কৰি নিজৰ মানে ইমেইলটো দি পেলাই আপুনি লগ ইন কৰি ল'ব। চ' এতিয়া মই এটা ইমেইল দি পেলাই লগ ইন কৰি লৈছোঁ। এতিয়া আপুনি চাব পাৰে কেনভা এপ, যোনটো আপোনাৰ মোবাইলত আপুনি এপত ডাউনলোড কৰিব পাৰে বা ডাইৰেক্ট গুগলৰ পৰা ৱেবছাইটতো যাব পাৰে। এতিয়া আপুনি চাব পাৰিছে এইটো হয় কেনভা। ইয়াত বহুতখিনি বেলেগ বেলেগ ডিজাইন আপুনি বনাব পাৰে, পোষ্টাৰ্ছ, আপুনি ভিডিঅ'ছ, বহুত কিবা কিবি আছে। বাট আজি আমি বনাম ইনভইচ। চ' আপুনি চিম্পলি ইনভইচ বুলি পেলাই INVOICE বুলি পেলাই টাইপ কৰি পেলাই আপুনি চাৰ্চ কৰি দিব পাৰে। চ' এতিয়া আমাৰ তাত ছাইডত টেমপ্লেটছ বুলি আছে। চ' টেমপ্লেটছত আমি যাম, কাৰণ যিমান আমাৰ ইনভইচৰ টাইপৰ টেমপ্লেটছ আছে গোটেইখিনি আমি দেখি পাম। এতিয়া আমি নিজে যদি বনাব বিচাৰোঁ, নিজৰ আইডিয়াৰে নিজেও বনাব পাৰোঁ। যদি আপোনাৰ তাত আইডিয়া আছে বাট আপুনি একেবাৰে গম নাপায় যে ইনভইচ কেনেকৈ বনাব লাগে, তেনে কেনভাৰ ভিতৰতে ফ্ৰী বহুতখিনি টেমপ্লেট আছে। আপুনি চাব পাৰে 1000টাতকৈও 2000 3000টাতকৈ ওপৰত টেমপ্লেটছ আছে। চ' আপোনাক যোনটো ভাল লাগে কোনোবা এটা ইয়াৰ পৰা চিলেক্ট কৰি ল'ব পাৰে। মই অলপ জুম কৰি দিছোঁ, আপুনি চাব পাৰে টেমপ্লেটছবোৰ। চাব পাৰে কিমান ধুনীয়া ধুনীয়াকৈ ডিজাইনছবোৰ আছে বেলেগ বেলেগ টেমপ্লেটৰ। এতিয়া এটা বস্তু চাই নাই আপুনি, এইটো চাওক তলত এইটো যে এটা মাৰ্ক আছে, তাৰমানে এইটো পেইড ভাৰ্জন হয়, এইটো ফ্ৰী নহয়। বাট আপুনি ফ্ৰীও বহুতখিনি পাই যাব। অ'কে, চ' বহুতখিনি ফ্ৰী আছে, পেইডো আছে বাট ফ্ৰী বহুত আছে। কিন্তু ইয়াত আপুনি দেখিছেনে অলৰেডি আপোনাৰ কোৱান্টিটিটো এণ্টাৰ কৰা আছে। চ' এইটো আপুনি এডিটো কৰিব পাৰে। এতিয়া যদি এডিট কৰিব লাগে মই আপোনাক দেখাই দিছোঁ। চিম্পলি আপুনি যোনটো টেমপ্লেট ভাল লাগিছে তাত ক্লিক কৰিব পাৰে। এতিয়া কাষ্টমাইজ দিছ টেমপ্লেট তাত আছে, তাত যাব পাৰে। এতিয়া কি হ'ব, আপুনি এই টেমপ্লেটটো আপুনি যোনটো আপোনাক এডিট কৰিব মন যায় সেইটো আপুনি এডিট কৰি ল'ব পাৰে। এতিয়া মই দেখাইছোঁ, আপুনি চাব পাৰে ইনভইচ নাম্বাৰ। চ' এতিয়া এইটো আপোনাৰ হিচাপত আপুনি ৰাখিব পাৰে, তো সেইকাৰণে আপুনি এইটো চিধা ডিলিটে কৰি দিব পাৰে। এতিয়া ইনভইচ নাম্বাৰ আপোনাক যি লাগে সেইটো আপুনি এড কৰিব পাৰে, যেনেকুৱা আপোনাৰ ছিকুৱেঞ্চটো আপোনাৰ মতে দিব পাৰে। এতিয়া বিলটো, চ' এইটো আপুনি এনেকুৱাকৈ গোটেইখিনি আপুনি ডিলিট কৰি ল'ব পাৰে। ডিলিট কৰিব পাৰিব, আপুনি চাব পাৰে জাষ্ট তাত ক্লিক কৰিলে হ'ল। ওপৰত আপোনাৰ ডিলিট অপশ্যন এটা আহিব, তাত আপুনি ডিলিট কৰি দিলে হ'ল। বা যদি লেপটপ ইউজ কৰি আছে চিধা ডিলিট কি থাকে সেইটো প্ৰেছ কৰি দিলে হ'ল। ঠিক আছে, চ' তেনেকুৱাকৈ আপুনি গোটেইখিনি ডিলিট কৰি ল'ব পাৰে। এনেকুৱাকৈ দেখিছেনে, আপুনি এনেকুৱা ব্লেংক বনাই ল'ব পাৰে। তাৰপিছত এবাৰ ব্লেংক বনোৱাৰ পিছত আপুনি আপোনাৰ হিচাপত গোটেইখিনি ইউজ কৰিব পাৰে। চ' মই একেবাৰে যদি আপুনি এনেকৈ চিলেক্ট কৰে একেবাৰে ডিলিট হৈ যাব। আপোনালোকে দেখিছেনে ইমান ইজি আছিলে প্ৰচেছটো। চ' এতিয়া টোটেলটো ডিলিট কৰি দিওঁ। এতিয়া আপুনি চাব পাৰে আপোনাৰ এটা ব্লেংক ইনভইচ ৰেডি হৈ গৈছে। চ' এইটো হ'ল এটা ইনভইচ। এতিয়া ওপৰত দেখিছে ইয়াত আপোনাৰ কোম্পানীৰ নাম আপুনি এড কৰিব পাৰে। চ' এনেকৈ এডিট কৰিব পাৰে XYZ কোম্পানী। চ' আপোনাৰ যি কোম্পানী হয় তাৰ এডিট কৰি দিব। আৰু লগ'টো যদি আপোনাৰ আছে তেতিয়াহ'লে ইয়াতে আপুনি এড কৰিব পাৰে। এতিয়া লগো এড কৰাৰ পৰা কৰিব, আপুনি চাব পাৰে লেফ্ট ছাইডত আপলোডছ বুলি পেলাই অপশ্যন আছে। চ' আপলোডছত গৈ পেলাই আপোনাক যোনটো ফটো ভাল লাগে সেইটো এটা আপুনি আপলোড কৰি দিব পাৰে। এইখিনিতে আপলোড ফাইল বুলি আছে, জাষ্ট আপলোড ফাইলত ক্লিক কৰিলে আপোনাৰ মোবাইলত যিমান ফটোজ আছে বা লেপটপত যোনটো আপোনাক লাগে সেইটো এড কৰি ল'ব পাৰে। চ' দেখিলেনে, এইটো এটা ওৱান অফ দ্য ৱে আছিলে আপোনাৰ ইনভইচ বনোৱা। আৰু এটা আছে
কাৰণ এইটোতো আমাৰ অলৰেডি ডিটেইলছ আছিলে ন। চ' আৰু এটা দেখাই দিছোঁ, য'ত আমি চাৰ্চ কৰিছিলোঁ ইনভইচ বুলি পেলাই, ইয়াত আপুনি ব্লেংক ইনভইচ বুলিও মাৰিব পাৰে, ব্লেংক ইনভইচ। এতিয়া কি হ'ব, আপোনাৰ ডাইৰেক্ট ব্লেংকটোৱে দি দিব মানে। চ' ফৰ এক্সাম্পল আপুনি দেখিব পাৰিছে, মই জুম কৰি দিছোঁ, ইয়াত চাব পাৰে আপোনাৰ বক্সটো ব্লেংক আছে, তাৰমানে আপুনি চিধা এইটো ডাউনলোড কৰি ল'ব পাৰে। ডাউনলোড মানে কিছুমান ডিটেইলছ আপোনাৰ এডিট কৰিব লাগিব, যেনেকৈ মই দেখাই আছোঁ। আকৌ আমি কাষ্টমাইজ কৰি ল'ম, মানে এই টেমপ্লেটটো আমি এডিট কৰিব বিচাৰিছোঁ। চ' আপুনি চাব পাৰে গোটেইখিনি ঠিকেই আছে, জাষ্ট কোম্পানীৰ নামৰ জেগাত ইয়াত কোম্পানীৰ নাম হ'ব, আৰু বেংক নেম এইটো আপোনাৰ হিচাপত আপুনি এড কৰিব পাৰে, একাউণ্ট নাম্বাৰ। চ' তেনেকুৱাকৈ আপুনি এডিট কৰি ল'ব। চ' দেখিলেনে, আৰু এইবিলাকো চেঞ্জ কৰি দিব। আই হোপ আপোনালোকে গম পালে। তেনেকুৱাই আৰু বহুত ইনভইচ আছে কেনভাত, যোনটো আপোনাক ভাল লাগে জাষ্ট চিম্পলি স্ক্ৰল কৰি আপুনি চেক কৰি পেলাই সেইটো বনাই ল'লেই হ'ল। তেতিয়া আপোনাৰ বহুত সময় বাচি যাব, প্লাছ বহুত ধুনীয়া এটা ইনভইচ ৰেডি হৈ ওলাই যাব। চ' গাইজ, আই হোপ আপোনালোকে গম পালে যে ইনভইচ কেনেকৈ জেনেৰেট কৰিব লাগে। বহুত সহজতে মই আপোনাক বুজাই দিছোঁ। চ' কিবা যদি প্ৰব্লেম থাকে আপুনি কমেণ্ট ছেকশ্যনত মোক জনাব পাৰে। বাকী ভিডিঅ'টো চাই যদি ভাল লাগিলে, তেনে আপুনি নেক্সট জেন ক্ৰিয়েটিভ আছাম চেনেলটো ফ'ল' কৰি ল'ব, প্লাছ বেল আইকনটো প্লেচ কৰি দিব, যাতে ইন ফিউচাৰ যি যি আপডেটছ আহে গোটেইখিনি আপুনি পাই যায়। আৰু ছ'চিয়েল মিডিয়াটো মোৰ পেজ আছে, ইনষ্টাগ্ৰামত আৰু ফেচবুকত, তাতো গৈ পেলাই ফ'ল' কৰি দিব। চ' থেংক ইউ ভেৰি মাছ, হেভ এ নাইচ ডে, মান্থ এণ্ড ইয়েৰ।